जरा सबर करो, बोला धक्का मुक्की नहीं। So hello everyone, welcome back to my YouTube channel. I have a color of our niche ball, our more of our both the same ball. Can please panel like this and hi, kun, hi, kun, kun, kun. ইমান ভাবিছিলোঁ কি অলপমান ওলাই যাওঁ বুলি, কিন্তু দেখিছে নহয় বৰষুণৰ আকৌ টিপটিপনি, তো গৈ আছোঁ আৰু অলপমান নিজৰ পৰা নাজানাবোৰ চাই লওক কেনেকুৱা হৈ আছে। চাব পাৰে আমাৰ চেণ্ডেলত লাখতি নাইকিয়া হৈ গ'লেগৈ। আমি এতিয়া চেণ্ডেল কিনিবলৈ বজাৰলৈ গৈ আছোঁ আৰু দেখিছে নহয় পুৰা ভৰ্তি হৈ গৈছে ডেম। আমি এতিয়া টাউন পাই গ'লোঁ জাগিৰোডত, ইমান বৰষুণ পৰিছে কাৰণে এতিয়া মানে বজাৰবোৰ ইমান বেছি ওলোৱা নাই। বৰষুণ জাগিৰোডত হৈছে কিন্তু হ'লেও মানে গুৱাহাটীৰ দৰে ইমান বেয়া অৱস্থা হোৱা নাই আৰু, সেয়ে আৰু কপাল জাগিৰোড থকা। বজাৰ আৰু এতিয়া আমি প্ৰথমতে ৱেট জুখিলোঁ, তাৰপিছত এতিয়া আৰু গৈ আছোঁ চেণ্ডেল দোকানত, আমি কি কি কৰোঁ দেখাই আছোঁ। এয়া কৃষ্ণচূড়া গছ দেখিছেই নহয় আৰু বেলেগৰ নাজানো কিন্তু মোৰ বহুত বেছি প্ৰিয় হয় এই কৃষ্ণচূড়া গছডাল। যেতিয়া ফুল লাগে আৰু ফুল লাগে বুলি নহয়, যেতিয়া গৰম দিনত যেতিয়া অলপমান ছাঁ ল'বলৈ তেতিয়া দেখা পাওঁ ভাল লাগে। অকল যে ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে'তে যে মানুহে গছ ৰুব লাগে সেইটো কোনো কথা নহয়, আৰু এইটোও নহয় যে মই আপোনাক জ্ঞান পেলি আছোঁ, কাৰণ সকলোৱে গম পায় গছৰ উপকাৰ কি হয়, তো আৰু মই বেলেগকে ক'বও নাযাওঁ। কিবা কিনিব আহিছোঁ নাহিছোঁ সেইবিলাক মাথাত নাই আৰু, পাহৰি থাকিলোঁ। এতিয়া প্ৰথমতে ভাবিছোঁ কি কিবা এটা খাই লওঁ বুলি, তাৰপিছত চাওঁচোন কি খাওঁ এতিয়া, তাৰপিছত আৰু কিনিম আৰু চেণ্ডেল কিনিব আহিছোঁ যিহেতু। চ' ফাইনেলি আমি এয়া লৈ ল'লোঁ আৰু এতিয়া খাবলৈ ৰেডি আৰু, খাই লওঁ বেছি খাই নাথাকোঁ। আৰু আমি খাই যেতিয়া চলাইছোঁহে পুৰা বৰষুণ বৰষুণ চব মানে বৰষুণ দাঁতত লাগি আছে, ঠাইও খুৱাই আছে। আৰু আমি খালোঁ গ'লোঁ, এতিয়া চাগে চেণ্ডেলৰ দোকান পুৰা বন্ধ হৈ আছে, কি কৰোঁ আৰু চাই থাকোঁ। এতিয়া আমি চেণ্ডেলৰ দোকানলৈকে আহিলোঁ, আহি লৈ চাওঁ চেণ্ডেল কি কি চাওঁ পাওঁ কি কি নাপাওঁ। ইমান বৰষুণ দিলে, ইমান বৰষুণ দিছে, তাৰপিছত জেং জেং কৰি পেলাই দুখন তিনিখন চাৰিখনমান বিচাৰিলোঁ দোকানত, মই চেণ্ডেল বিচাৰিলোঁ, তাৰপিছত নেপালোঁৱে আৰু, তাৰপিছত এতিয়া ঘৰ মই হৈছোঁ আৰু। এইকেইটাই কিবা এটা বস্তু কিনিছে দেই, মই নকওঁ মই নামটো। চ' আমি আমাৰ জাগিৰোডৰ এইখন অভাৰব্ৰিজখন পৰা প্ৰায় হ'বই আৰু, বেছি বেছিদিন নাই, এইটো বছৰতে শেষ কৰিম বুলি কৈছে, নাজানো হয়নে নহয়।
এয়া পূজা এয়া মই আৰু এয়া মই গৈ আছো যে এক্স ওয়াই এয়া দেখিছে নহয় ইনেকুৱা ডাউৰিয়া গৰি আহিছো কি কওঁ মোৰ মানুহ চাওক চাওক এক গোটেই ডাউৰিয়া গৰি আহিছে বৰষুণ প্ৰায় দিব হবই আৰু বৰষুণ দিবই আৰু বেছি সময় নাই একেবাৰে সেইদিনাখনো ফুৰি কিনিবলৈ আহিলোঁ চেণ্ডেল সেইদিনাখনো নাপালোঁ আৰু আজি পোৱা নাই ইপিনে চাওক এতিয়া অৱস্থা বহুত আজি বতৰ ধুমুহা দিব যেন লাগিছে এয়া দেখি মেক্সি মানে নাইটি আর আকৌ বৰষুণ পৰি গলে মই কৈছো নহয় আজি যে মই আকৌ চেণ্ডেল কিনিব আহিছো কিন্তু চেণ্ডেল এটা কিনিব পাম নাপাম একো ঠিক নাই আৰু নাই আৰু চেণ্ডেলে নাই এয়া আমখিনি চাইছো আৰু একো নাই কাপোৰ নিদিলে যে মাকে সেইটো কাৰণে তাৰ মনটো বেচা এবাৰ আহো আৰু মিঠা লাগে বুলি যদি টেঙা লাগে কোনোদিনাই নাহো আৰু হব হব কাপোৰ কিনিবলে কব নালাগে মই চেণ্ডেল কিনি ললো চেণ্ডেল পাই গলো মনৰ পচন্দ ইমান যদিও হোৱা নাই কিন্তু হলেও হৈছে আৰু এতিয়া কিনিব ওলাইছো বুকছ এতিয়া আহিছো বুক ষ্টলত আৰু অলপমান ছেকেণ্ড ইয়াৰ বুক কিনিব আছে তাৰপিছত কিনি হোৱাৰ পিছত ঘৰলে যামগে বৰষুণ দি আছে যদিও কিবা পিয়া লাগিছে পানী খাম বুলি কওঁতে এই কুঁহিয়াৰক খাওঁ বুলি ভাবিলোঁ আৰু তাৰপিছত এই কুঁহিয়াৰক খাই দিলোঁ তাকে আৰু বৰষুণ ৰখিলে যিহেতু আপোনালোকে মোক জনাবচোন মই ডেইলি ব্লগ দিব লাগে নালাগে বুলি মই কেনেকৈ খাইছোঁ হাগিছোঁ মুটিছোঁ চব দেখাম যদি দিব লাগে যদি দিব লাগে প্লিজ মোক কমেণ্ট কৰি জনাবচোন দেই এতিয়া আমি গৈ আছো ত' মই ঘৰত যে আপোনালোকে দেখাই আছো কেনেকুৱা চেণ্ডেল কিনিলোঁ তাৰপিছতহে মই ভিডিঅ'টো শেষ কৰিম আৰু এয়া মোৰ হোম টাউন মানে এয়া মাকাংকুচি এয়া চাহকচোন সোণাইকুচি পাহাৰ আৰু ইপিনে দুটা ৰাস্তা আছে ইপিনে গ'লেও পাব ইপিনে যাব দেই ইপিনে যাব ইপিনে যাব ইপিনে গ'লে পাহাৰ পাব এই ইপিনে গ'লে মোৰ ঘৰ পাব আৰু আমাৰ বৰমা বেগটো নাচাব দেই ইগনৰ কৰিব কিন্তু আমখিনি দেখাইছোঁ এয়া বজাৰে বজাৰে কিবা পঢ়া মা কিতাপ কিনিছে চোকা মানুহ যে সেইটো কাৰণে এয়া মাক যে গৈ আছে আৰু মই অকলে অকলে আৰু ইপানে হৈ যাব ইপানে ইপানে সেইটো মোৰ ৰাস্তাটো ঘৰ আহি পাই গ'লোঁ আৰু মই ভিডিঅ'টো এইখিনিতে খতম কৰিব বিচাৰিছোঁ আৰু যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে দেন প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট নিশ্চয় কৰিব